আমি আহি পালোঁ এখন দুৱাৰমাৰা বননিৰ কাকত আৰু আমি ইয়াতে এটা ঠাণ্ডা জেগা আছে সুন্দৰ সুন্দৰ জেগা আছে আৰু ইয়াতে আমি কথা পাতিম আজি যে আজিৰ সময়ত মানে যুৱ সমাজে কি কৰাটো প্ৰয়োজনীয় আছে কাৰণ সেইকাৰণে আমি মহেশ আৰু মই এই এটা সময় উলিয়াই এই সময় উলিয়াৰ মাজতে আমি মানে অলপ আলোচনা কৰিবলৈ আহিলোঁ যে আজিৰ সময়ত মানে যুৱ সমাজে কেনেদৰে কৰিলে মানে সমাজখন আগবাঢ়িব বা সমাজে সমাজত যুৱসকলে আগবাঢ়িব তাক লৈ আমি কথা পাতিম ভাল হ'ব মানে আজিৰ সময়ত যুৱ সমাজে কি কৰাটো বিচাৰে প্ৰথমে যুৱ সমাজ যুৱ সমাজে ত' আমাৰ দেশৰ ভৱিষ্যতই এক নম্বৰ কথা তো আমাৰ দেশৰ সকলোখিনি কাম কাজ আমাৰ যুৱ সমাজৰ ওপৰতে নিৰ্ভৰ কৰি চলি আছে সকলোবিলাক চিষ্টেমৰ কাম তো আমি যুৱ সমাজে বহুতখিনি বিচাৰে যে ভাল এটা ইনকম হ'ব লাগে ভাল এটা প্লেটফৰ্ম পাব লাগে ভাল এটা কেৰিয়াৰ হ'ব লাগে সেইটো লৈ পেলাই আমাৰ যুৱ সমাজে বহুত নানা ধৰণে সংগ্ৰাম কৰি আছে বিভিন্ন কাম বিভিন্ন ধৰণৰ কামবিলাক কৰি আছে কিন্তু আমি যিকোনো কাম কৰিবলৈ প্ৰথমে তিনিটা তিনিটা কনচেপ্ট আমি ফ'ল' কৰিব লাগিব প্ৰথম হ'ল হাৰ্ডৱৰ্ক আত্মবিশ্বাস আৰু এটা প্লেটফৰ্ম পাব লাগে সেই প্লেটফৰ্ম আমি যিমান কষ্ট কৰিলোঁ আমি বুলি কয় যে কষ্ট কৰিলে উন্নতি হয় পৰিশ্ৰমে উদগতিৰ মূল বা উন্নতিৰ মূল বুলি কয় কিন্তু আমি এনে এটা ছেক্টৰত উন্নতি কষ্ট কৰিব লাগে যে সেইটো আমি এটা শিখৰত পাবলৈ সক্ষম হ'ব লাগে তো আমি যধে মধে য'ত ত'ত কাম বা পূৰা হাৰ্ডৱৰ্ক কৰি আছোঁ বুলি ক'লেও নহয় তো তেনেকৈ আমাৰ পৰ্যায়ক্ৰমে হাৰ্ডৱৰ্ক যিটো আমি কৰিছোঁ সেইটো এইটো কাৰেক্ট এটা প্লেটফৰ্ম পাব লাগে সেই কাৰেক্ট প্লেটফৰ্ম ধৰক কিছুমান আমি আমাৰ মাজত যেনেকুৱা আছে পঢ়াৰ ক্ষেত্ৰত বা টেলেণ্ট যিটো আমি কওঁ প্ৰতিভা সেইবিলাক লৈয়ো আমি কষ্ট কৰি আমি পৰৱৰ্তী দিনত নিজকে স্বাৱলম্বী কৰি প্ৰফেশ্বন হিচাপে ল'ব পাৰোঁ যেনেকুৱা হ'ল ডান্স মিউজিক স্পৰ্টছ আৰু অন্যান্য ৰেচলিং হ'ল বক্সিং হ'ল তেনেকুৱা কৰি কৰি আজি আমাৰ বিশেষকৈ তো আমি গাৰ্ডেনেৰে পৰা বিলং কৰোঁ আমাৰ গাৰ্ডেন কমিউনিটিৰ পৰা আমাৰ বহুতখিনি যুৱ চামে উন্নতি কৰি আহিছে সংগীতৰ যাত্ৰাটো যথেষ্টখিনি আগবাঢ়ি আহিছে স্পৰ্টছৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাওঁ মিডিয়াই নিউজে পেপাৰে পত্ৰই পাওঁ বা মডেল যুগতো আজিকালি আমাৰ সমাজৰ পৰা বহুখিনি ল'ৰা ছোৱালী আগুৱাই আহিছে তো বিশেষকৈ আমাৰ লাইন লাইনৰ অঞ্চলৰ বা গাঁৱৰ অঞ্চলৰ ল'ৰা ছোৱালী আজি বহুত যথেষ্টখিনি আগবাঢ়ি আহিছে তো মই নাভাবোঁ যে অকল দৰিদ্ৰ আছোঁ দৰিদ্ৰত আছোঁ বুলি আমি একো কৰিব নোৱাৰোঁ আমাৰ যদি আত্মবিশ্বাস আছে আৰু যিটো আমাৰ যিটো সেই কষ্ট কৰিবলৈ যিটো আমি উদগতি ভিতৰৰ পৰা আমাৰ যিটো ওলাই সেইটো যদি আছে তেনেহ'লে সকলো কামেই সম্ভৱ আৰু তেনেকুৱা কৰি কৰি আমাৰ আমাৰ এই ভিতৰুৱা অঞ্চলৰ পৰা বহুতখিনি ওলাইছে উদাহৰণ এতিয়া বহুতেই আছে যেনে আচ্ছা আজিৰ সময় সময়ত মানে যুৱ সমাজে কি কৰা উচিত মহেশ মুণ্ডা ক'লেই আৰু আৰু কিছুমান কথা আমি আলোচনা কৰিম চাওক আমাৰ চাহ বাগিচা অঞ্চলবিলাকত প্ৰায় যুৱক যুৱতীসকলৰ এতিয়া মোবাইল হেপাত মানে মোবাইলৰ লগত প্ৰায় সংযুক্ত হৈছে আৰু তেওঁলোকে মোবাইলৰ লগত সংযুক্ত হৈ পেলাই তেওঁলোকে ফেচবুক হোৱাটছআপ আৰু অন্যান্য বস্তু তেওঁলোকে হ'ব লাগে তাৰ লগে লগেও কিছুমান বস্তু জানিবলগীয়া আছে কিছুমান বস্তু জানিবলগীয়া আছে ধৰক আমাৰ যুৱক যুৱতীসকলে মোবাইলৰ লগত যেতিয়া সংযুক্ত হৈছে তেতিয়াহ'লে আমি ফেচবুকো ফেচবুকতো সকলোৱে চলাইছে ফেচবুকত সকলোৱে চলাই আমি দেখা পাওঁ কিন্তু ফেচবুকৰো কিছুমান চলোৱাৰ নিয়ম আছে আৰু হোৱাটছআপো আছে প্লাছ আপোনাৰ মানে আৰু অন্যান্য তেনেকুৱা এপছবিলাক আছে এই এপছবিলাকো তেওঁলোকে ভালদৰে যদি টেকনিকেল লাইনবিলাক যদি গ্ৰহণ কৰে তেতিয়াহ'লে নিশ্চয় তেওঁলোকে কিছু ক্ষেত্ৰত হ'লেও তেওঁলোকে মানে জানিব পাৰিব মানে তো ইয়াৰ ওপৰতে আমি মহেশ আছে মই তেওঁৰ লগত অলপ কথা পাতিম ত' আজি যিহেতু এই টেকনিকেল টেকনিকেল বলা বস্তুটো আজি বহুত ডিমাণ্ড আছে আজি ডেট গোটেইকেইটা য'তে যাওঁ কম্পিটিশ্যন যুগ কম্পিটিশ্যন যুগ মানে কোনে কিমান মানে টেলেণ্ট দেখাব পাৰে আৰু যিখিনি কাম আমি অফিচ পৰ্যায়ৰ পৰা আৰম্ভ কৰি ঘৰৰ পৰা আৰম্ভ কৰি মানে অফিচলৈকে প্ৰায়বিলাক কাম মানে টেকনিকেলতে ওপৰত ডিপেণ্ড কৰি চলিছে সেয়েহে আমি মোবাইল ডেইলি ইউজ কৰি আছোঁ টেকনিকেল কাম এটা এটা কৰি আছোঁ হয় পাৰে আমি কম কৰি আছোঁ কোনোবাই বেছি কৰি আছে তথাপি আমিতো কৰিয়ে আছোঁ মোবাইল হোৱাটছআপ কৰিছোঁ ফেচবুক কৰিছোঁ আৰু অন্যান্য কিবা কিবি টিকটক কৰি আছে কিছুমানে তো তেনেকুৱা আমি এইবিলাক প্ৰফেচনেল হিচাপে যদি লৈ আমি কিবা এটা কৰিব পৰা যায় ধুনীয়া এটা সুবিধা আছে ইণ্টাৰনেট আমি ইণ্টাৰনেট অকল গ্ৰুপ গ্ৰুপ হোৱাটছআপ খেলিলেতো নহ'ব আৰু ইয়াৰ কিবা ইনকম চ'ৰ্চ কৰিব পৰা এটা কোনো চিষ্টেমো আছে যেনেকুৱা ফাইবাৰ এপছ আমাৰ আছে ইয়াত ইণ্টাৰনেটত এই ফাইবাৰ এপছৰ যোগেদি আমাৰ কি হয় কিছুমান এনেকুৱা সুবিধা আছে ধৰক ধুনীয়া ধুনীয়া ফটো লোকেশ্যন চিনাৰী সেইবিলাক ফটো যদি আপলোড কৰিব পৰা যায় তাত ফাইবাৰ এপছ এটা আছে তাৰপাছত আৰু এটা এপছ আছে চা চাৰ্টাৰ ষ্টেক এইটো আছে তেনেকুৱা বহুত ধৰণৰ তেনেকুৱা এপছ আছে এই এপছবিলাকত গৈ আপোনালোকে মানে চাব পাৰে কৰিব পাৰে কাৰণ সেইবিলাকৰ যদি কৰিলে কিহ এটা ইনকম চ'ৰ্চ ওলাব আহিব আমি মানে একচুৱেলি আমি যে আমি যে মানে মোবাইলৰ লগত সংযুক্ত হৈছোঁ আমি মানে কেনেদৰে ফটোবিলাক আমি কেনেদৰে আপলোড দিব লাগে বা আমি ফটোবিলাক কেনেদৰে কালেকশ্যন কৰিব লাগে এই গোটেই কথাবিলাক আমাক শিকিব লাগে হয় নাই তো আমি এতিয়া আমি যদি এইবিলাক কৰিব পাৰিলে আমাৰ কাৰণে এটা ভাল হ'ব কাৰণ আমি ছ'চিয়েল মিডিয়াত যেতিয়া সংযুক্ত হৈছোঁ তেতিয়া এনেই সময়টো আমি বৰবাদ নকৰোঁ আমি যেতিয়া ছ'চিয়েল মিডিয়াত যদি জড়িত হৈছোঁ তেতিয়াহ'লে আমাৰ ইয়াত প্ৰায় কিবা এটা লাভ হ'ব লাগে তাৰ কাৰণে আমি কিবা এটা চেষ্টা কৰিব লাগে হয় নাই হয় হয় নিশ্চয় তো তেনেকুৱাই আমি ঘণ্টা ঘণ্টা ধৰি আমি ফেচবুক কৰোঁ কি কৰোঁ আমাৰ কিবা লাভ হয় জানো একো লাভ নহয় আমাৰ সময় নষ্ট হয় আৰু আমাৰ ব্ৰেইনটো খালী দিম চাই টান কাম সদায় তেনেকুৱাই এটা কাম হয় আৰু একো নহয় তো আমি সেইবিলাক আমি সময় মেইনটেইন কৰি আমিতো যিহেতু আমি সময় নষ্ট কৰি অভাৱত মোবাইলত টাইম দিওঁ তো তেনেকুৱাই আমি এই কথাবিলাক কৈ গ'লোঁ ইয়াতে ইতিমধ্যে যিবিলাক ফাইবাৰ এপছ আৰু কিবা কিবি এপছ কথা হ'ল তেনেকুৱা ছিষ্টেমত আমি কামবিলাক কৰি এডিটিং কাম এতিয়া ইউটিউব ইউটিউবতো তেনেকুৱা সুবিধা আছে ইউটিউব খুলি কেনেকুৱা কি কৰিব পৰা যায় এতিয়া ইউটিউবতে চাই ইউটিউবতে ভিডিঅ' চাৰ্চ কৰি তাত কেনেকুৱা কি কৰিব পৰা যায় গোটেইকেইটা আমাৰ হাততেই আছে মোবাইল আমি লৈছোঁ মোবাইল অকল ভিডিঅ' চাবলৈ চিনেমা চাওঁ কি ভিডিঅ' চাওঁ গান চাওঁ লোকৰবিলাক চাওঁ আমি শিকিব পাৰোঁ বহুত টেকনিচিয়ান মানে কিছুমান এনেকুৱা আইডিয়া দিয়া থাকে ইউটিউবত সেইবিলাকে চাই চাই মানুহে ল'ৰা ছোৱালীয়ে আপকামিং যিবিলাক যুৱক যুৱতী আছে বহুতখিনি সুবিধা ল'ব পাৰে ইয়াৰ পৰা যিবিলাক নাজানে বা সময় নাপায় কোনো এটা ইনষ্টিটিউটত গৈ শিকিবলৈ সময় নাপায় সিহঁতে গৈ মোবাইলত গৈ ইউটিউবত চাৰ্চ কৰি বহুত তথ্য জানিব পাৰে ইয়াৰ পৰা তো সেইকাৰণে আমি সময়ৰ আহ্বান এইটো আমি স্বীকাৰ কৰিবই লাগিব আৰু যদি আমি এইটো নকৰোঁ আৰু যদি নিশিকোঁ সময় নাই বুলি তো আমার আউটডেটেড বলে আমার কি হব আউটডেটেড বুলি কব আউটডেটেড বলে কথাটা কেন কোয়া যে আজি ডেটর যে আমি জরুরি সেইটা আমি নকি বেলেগ এটা মানে হি করে আসো তো আজি এটা বিজ্ঞান শতিকা বিশ মানে বিশ শতিকা বিশ শতিকার যুগত যদি আমি এনেদরে লাইফ থাকু। থাকো হলে আর আমার হে দুর্ভাগ্য কথা আর হব নয় তো আজি ডেটর ইন্টারনেটর যেটা সেবা আমি সে সুযোগ ল'বই লাগিব আৰু ইণ্টাৰনেটৰ যোগেদিও বহুতে স্বাৱলম্বী হ'ব পাৰে আজি ধৰক আমি বহুতে পঢ়ালিখা কৰি ডিগ্ৰী কৰি কিমান বছৰ যায় পোন্ধৰ বছৰ মেট্ৰিক লৈকে তাৰপাছত হৈ যায় তিনিবছৰ দুই বছৰ হাই ছেকেণ্ডেৰী তাৰপাছত আকৌ ডিগ্ৰী তিনিবছৰ পাঁচ বছৰ বিছ বছৰমান পঢ়ালিখা কৰি পিছত আমি কি কৰোঁ ট্ৰাই মাৰোঁ অফিচত কিবা কিবি কৰোঁ তেনেকুৱা কৰোঁ আমাৰ টেকনিছ ইয়াত কিছুমান নলেজ নাথাকে আমি অকল ফাইল লৈ দৰা দৰি কৰোঁ আমাৰ টেকনিছিয়ান নলেজ মানে কম্পিউটাৰ নলেজ আজিৰ মষ্ট ইম্পৰ্টেণ্ট এটা বস্তু হৈ গৈছে লগতে আমাৰ যিটো আমি আজি ডেকা আমাৰ যুৱচামে কি কৰিব লাগে কি বিচাৰে তো সেইটো ভিতৰত আমাৰ এইটোও পৰে যে আমাৰ যিটো পাৰ্চনেল ডেভেলপমেণ্ট পাৰ্চনেল ডেভেলপমেণ্ট মানে যিটো কথা কোৱা ভংগী কৌশল সেইবিলাক মানে থাকিব লাগে আমি যিকোনো কামেই হওক আমি পঢ়া লিখাতকৈ বেছি জৰুৰী আজিৰ ডেটত এই কমিউনিকেশ্যন স্কিলছ আৰু পাৰ্চনেল ডেভেলপমেণ্টৰ বেছি মানে ডিমাণ্ডেড আছে কাৰণ অফিচত গ'লে কিমান কনফিডেঞ্চত কথা পাতিছে আজি বিজনেছ চেক্টৰে হওক ৰিলায়েঞ্চতে হওক বা অন্যান্য যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী আছে সিহঁতে কথা কোৱাৰ তাৰ কনফিডেঞ্চ লেভেলটো চাই পাৰ্চনেলিটি কিমান তাৰ মানে গ্ৰ' আছে কিমান পঢ়া লিখা আছে সেইটোৰ ওপৰত ডিপেণ্ড নকৰি সিহঁতে প্ৰথমে ইণ্টাৰভিউ কেলে ৰয় ইণ্টাৰভিউ যে আমাৰ ল'ৰা ছোৱালী যুৱক যুৱতী যায় তাত মানে ফেইলাৰ হোৱাৰ কাৰণে একমাত্ৰ আছে নাৰ্ভাছ ফিল আমি ইণ্টাৰভিউ ফেচ কৰোঁ ইণ্টাৰভিউ ফেচ কৰাৰ এটা এটা আইডিয়া আছে টেকনিক এটা আছে যে ইণ্টাৰভিউত যে সঠিক উত্তৰ শুদ্ধ উত্তৰ মানে ৰাইট এনচাৰে দিব লাগে সেইটো কোনো কথা নাই তুমি কেনেদৰে যে ফেচ কৰিব পাৰিছা সেইটো ডাঙৰ কথা ইণ্টাৰভিউত মানে সেইটো এটা ডাঙৰ ইম্পৰ্টেণ্ট কথা মই যদি মই শুদ্ধ এন্সাৰ দিছোঁ শুদ্ধ এন্সাৰ দিয়াৰ পিছতো আমি যদি কনফিডেঞ্চলি ফেচ কৰিব মানে দাঙি ধৰিব নোৱাৰিছোঁ প্ৰকাশ কৰিব নোৱাৰিছোঁ অ'পেনলি তেনেহ'লে ইণ্টাৰভিউ আমি ফেইলাৰ আমি শুদ্ধ উত্তৰ দিলেও সিহঁতে বিচাকেই নকৰিব যে সি মানে সি মিছা কথা এটা কৈ লুকাই লুকাই কথা কৈ আছো তেনেকুৱা কথা আৰু আজিৰ দিনত মানে চবতকৈ ডাঙৰ প্লেটফৰ্ম হৈছে ইউটিউব আৰু সেই ইউটিউবৰ দ্বাৰা আজি বহুত মানুহে তেওঁলোকৰ নিজৰ নিজৰ স্বাৱলম্বীবিলাক আগবাঢ়ি আহি গৈছে আমি দেখিব পাৰিছোঁ যে ইউটিউবৰ দ্বাৰা বহুত মানে তেনেকৈ টেকনিকেল ভিডিঅ'বিলাক দেখিব পাৰে আপোনালোকে ইউটিউবৰ দ্বাৰা বহুত তেওঁলোকে মানে যিবিলাক তেওঁলোকে চাকৰি তাকৰি নাই তেওঁলোকে বহুতেই ইউটিউবৰ দ্বাৰা কিবাকিবি কৰিব পাৰিছে তো ময়ো সেই বস্তুটো আজি মই যে ইউটিউবত এটা ভিডিঅ' আপলোড দিছোঁ বা ইউটিউবত যে মই যি কাম কৰিছোঁ কিহৰ কাৰণে কৰিছোঁ যে ময়ো ইউটিউবত চাই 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 পেলাই বহুত বস্তু শিকিলোঁ আৰু শিকি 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 এতিয়ালৈকে শিকি আছোঁ আৰু এতিয়ালৈকে কৰি আছোঁ আৰু জাষ্ট মই এইটো লাইনত এতিয়া আহিছোঁ আৰু ইয়াৰ দ্বাৰা এই ইউটিউবৰ দ্বাৰা মই যে ইয়াৰ পৰা স্বাৱলম্বী হ'ম আৰু মোৰ দ্বাৰা যে আৰু কিছুমান যুৱক যুৱতীসকলে যাতে ইণ্টাৰেষ্টেড হৈ পেলাই ইউটিউবত যে আহে কাম কৰোঁ তাৰ কাৰণে মই এই বস্তুটো ক'বলগীয়া হৈছে কাৰণ আমি দেখিব পাইছোঁ যে আমাৰ সমাজত বা আমাৰ আদিবাসী সমাজত বহুতো তেনেকুৱা যুৱক যুৱতীসকল আছে মোবাইলৰ লগত সংযুক্ত হৈছে কিন্তু তেওঁলোকে যাতে মোবাইলৰ লগত যেতিয়া সংযুক্ত হৈছে তেতিয়া তেওঁলোকে মানে যে ভাল মানে টেকনিকেল লগাই ডিমাগটো লগাই যাতে তেওঁলোকে মোবাইলটো যাতে সৎ ব্যৱহাৰ কৰে তাৰ কাৰণে আমি এইটো মানে অনুৰোধ জনাইছোঁ আৰু তো কাৰণ যদি তেওঁলোকে তেওঁলোকৰ নিজৰ জীৱনটো যদি গঢ়িব পাৰে তেতিয়া আমিও এটা সুখী হ'ম কাৰণ আজিৰ দিনত আজিৰ দিনত মানে আপুনি ক'ৰবাত এখন চাকৰি যদি বিচাৰিব যায় চাকৰি আপুনি নাপায় আজিৰ দিনত যদি আপুনি কিবা এটা কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ মানে টেলেণ্টটো থাকিব লাগিব আপোনাৰ ব্যক্তিত্বটো থাকিব লাগিব কাৰণ আপুনি যদি এটা আপোনাৰ অভিজ্ঞতা আছে আৰু অভিজ্ঞতাটো আপুনি কৰি কৰিহে পাব মানে কাৰণ আপুনি অভিজ্ঞতাটো কোনো মানে জৰ্তৰ পৰা সংগ্ৰহ কৰি নহ'ব আপুনি এইটো বস্তুটো কৰি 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 পেলাই যদি আপোনাৰ অভিজ্ঞতাটো হৈ যায় তো নিশ্চয় আপুনি এদিন টেলেণ্ট হৈ যাব আৰু টেলেণ্ট হৈ যোৱাৰ পাছত আপোনাৰ বিভিন্ন কামবিলাক আপোনাৰ কৰিবলৈ ভাল পাব তো তেনেকুৱাই মানে ইউটিউবৰ দ্বাৰাহে আমি কিছুমান কাম কৰিব পাৰিম আৰু কৰি আছোঁ আৰু বহুত তেনেকুৱা আমি উদাহৰণবিলাক পাইছোঁ তো যিকি নহওক যদি সেই বস্তুবিলাক যদি আমাৰ যুৱ সমাজৰ ল'ৰাবিলাক যুৱকসকলে যদি চায় তেতিয়াহ'লে নিশ্চয় কিবা এটা ইয়াৰ পৰা বুজি পাব আৰু তেওঁলোকে আগন্তুক দিনত যাতে তেওঁলোকে নিজৰ ভৰিত থিয় হৈ তেওঁলোকে আগুৱাই যাব পাৰিব বুলি মই আশা ৰাখিছোঁ গতিকে যদি ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব মই তেনেকুৱা ভিডিঅ' আৰু দি থাকিম আৰু টেকনিকেল ভিডিঅ' হওক বা ব্লগ ভিডিঅ' হওক বা মানে আমি বস্তুবিলাক এনেকুৱা কৰিছোঁ যে আমাৰ যুৱ সমাজক বা আমাৰ সমাজখনক যাতে আগবাঢ়ক তেনেকুৱা আমি আমাৰ এটা চিন্তাধাৰা আছে আৰু সেই চিন্তাধাৰাৰে আমি মানে এই এইবিলাক ক'বলগীয়া হৈছে গতিকে আমি বেছি নকওঁ ৰাইজক ইয়াকে কৈ আমি সামৰিছোঁ ধন্যবাদ